নমস্কাৰ বন্ধুসকল, আশা কৰোঁ সকলে ভালে আছে। আজি মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক কাইনমাষ্টাৰত যদি ভিডিঅ' এক্সপোৰ্টিং কৰোঁতে প্ৰব্লেম হৈ আছে তেনেহ'লে আপোনালোকে এই প্ৰব্লেমটো কেনেকৈ ফিক্স কৰিব ষ্টেপ বাই ষ্টেপ ডিটেইলছ সহকাৰে আপোনাক এই ভিডিঅ'টোৰ জৰিয়তে দেখুৱাম। তো বন্ধুসকল, ভিডিঅ'টো আপোনালোকে আৰম্ভৰ পৰা শেষলৈকে চাই থাকক। আৰু যদি আপোনালোকে মোৰ চেনেললৈ নতুন ভিজিট কৰিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰি দিব। তো বন্ধুসকল, ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, আপোনাৰ মোবাইলত কাইনমাষ্টাৰখন অ'পেন কৰি লওক। অ'পেন কৰাৰ পিছত বন্ধুসকল, আপুনি এই ৰাইট সাইডৰ ওপৰত কৰ্নাৰত চাওক, সেটিঙত এটা অপশ্যন আছে, এই অপশ্যনত ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকে প্ৰথম যেটো অপশ্যন আছে ডিভাইস পারফরমেন্স ইনফরমেশন, এই অপশ্যনত আপোনালোকে ক্লিক কৰি দিয়ক। ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এটা পেজ খুলিছে। এই পেজটো চাওক, আপোনালোকে তলত লিখা আছে এনালাইজ ডিভাইস পারফরমেন্স। এইটো কি, আপোনাৰ যেটো ডিভাইস আছে সেই ডিভাইস অনুযায়ী কাইনমাষ্টাৰে আপোনাক এটা ভিডিঅ' কোৱালিটি হিচাপত আপোনালোকে কাইনমাষ্টাৰ ভিডিঅ' সেভ কৰিব পাৰিব বা এক্সপোৰ্টিং কৰিব পাৰিব। ইয়াতে আপোনালোকে লিখা আছে। আৰু তাৰ তলত আপোনালোকে চাওক নম্বৰ অফ সাপোর্টেড ভিডিও লেয়ার্স, আপোনাৰ কিমান কেইটা লেয়াৰ বা কিমানটা লেয়াৰ আপোনালোকে এই কোৱালিটিত সাপোর্ট কৰিব তাতো লিখা আছে। আপোনাৰ দুটা কোৱালিটি মানে দুটা লেয়াৰ 1440 কোৱালিটিত সাপোর্ট কৰিব আৰু তিনিটা লেয়াৰ 1080 সাপোর্ট কৰিব আৰু তিনিটা লেয়াৰ 720 মানে সাপোর্ট কৰিব। তো বন্ধুসকল, আপুনি যিমান মানে লেয়াৰ বনায় সেই লেয়াৰ বিলাক আপোনাৰ মানে যদি আপোনালোকে দুটা লেয়াৰ বনাইছে তেনেহ'লে 1440ত আপোনালোকে সেভ কৰিব, তাৰ ওপৰত আপুনি কৰিব নোৱাৰিব বা তাৰ তলত কৰিব পাৰিব কিন্তু ওপৰত কৰিব নোৱাৰিব। তো তিনিটা লেয়াৰ্স আপোনাৰ, যদি আপোনালোকে 5টা লেয়াৰ্স আছে তেনেহ'লে আপোনাৰ দুটা 1440 আৰু তিনিটা 1080 কৰিব লাগিব। যদি 5টা আপোনাৰ 1440 থাকে তেনেহ'লে আপোনাৰ ভিডিঅ'টো এক্সপোৰ্টিং নহ'ব। তো বন্ধুসকল, আপোনালোকে কি কৰিব, প্ৰথম যদি এক্সপোর্টিং নহয় তেনেহ'লে আপোনালোকে কি কৰিব, বেক হৈ যাব। বেক হোৱাৰ পিছত আপোনালোকে কি কৰিব, ভিডিঅ'ত এপছটো আপোনালোকে ৰিসেট এপত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত কাইনমাষ্টাৰ আকৌ খুলি আহিব। খুলি অহাৰ পিছত আপোনালোকে ক্ৰিয়েটত ক্লিক কৰি দিব। ক্ৰিয়েটত ক্লিক কৰাৰ পিছত আপোনাৰ যিটো ভিডিঅ' কাইনমাষ্টাৰত এক্সপোর্টিং নহয় সেই ভিডিঅ'টো আপোনালোকে সিলেক্ট কৰক। সিলেক্ট কৰাৰ পিছত বন্ধুসকল, আপোনালোকে এই ভিডিঅ'টো কি কৰিব লাগিব, আপোনাৰ ভিডিঅ'টোৰ এটাই উপায় আছে। এই ভিডিঅ'টো আপোনালোকে প্ৰথমত আপোনালোকে 1 মিনিটকে ভিডিঅ' মানে ল'ব লাগিব। 1 মিনিটকে ভিডিঅ'টো লৈ আপোনালোকে এক্সপোৰ্টত ক্লিক কৰি দিব। এক্সপোর্ট কৰি দিয়াৰ পিছত আপোনালোকে সেভ ভিডিঅ'ত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত বন্ধুসকল, আপোনালোকে চাওক লাইভ বন্ধুসকল, আপোনালোকৰ ভিডিঅ'টো এক্সপোর্টিং হৈ আছে আৰু আপোনালোকে এই ভিডিঅ'টো এক্সপোর্ট সাকসেসফুল হৈ যাব। যাক বন্ধুসকল, ভিডিঅ'টো এক্সপোর্ট সাকসেসফুলি এক্সপোর্ট হৈ গৈছে। এক্সপোর্ট হোৱাৰ পিছত বন্ধুসকল, আপোনালোকে কি কৰিব, 1 মিনিটৰ যেটো মানে যিমানখিনি আপুনি ভিডিঅ' লৈছে সেই ভিডিঅ'টো আপোনাৰ তাৰ পিছৰ পৰা আপোনালোকে আকৌ আৰু 1 মিনিট ভিডিঅ'টো লৈ ল'ব। তাৰ পিছৰ 1 মিনিটৰ ভিডিঅ'টো লৈ কেনে আপোনালোকে সেম প্ৰচেছত এক্সপোর্ট কৰি দিব। কৰি দিয়াৰ পিছত এনেকৈ আপোনালোকে গোটেই ভিডিঅ'খিনি এক্সপোর্ট কৰি ল'ব 1 মিনিটকে। 1 মিনিট এক্সপোর্ট কৰাৰ পিছত আপুনি কাইনমাষ্টাৰ অপেন কৰিব। অপেন কৰাৰ পিছত আপোনালোকে ক্ৰিয়েটত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত আপুনি যিমান কেইটা ভিডিঅ' আপুনি 1 মিনিটকে লৈছে ইমান সব কেইটা ভিডিঅ' আপোনালোকে ইয়াতে সিলেক্ট কৰি ল'ব। সিলেক্ট কৰি লোৱাৰ পিছত বন্ধুসকল, আপোনালোকে আকৌ এই গোটেই ভিডিঅ'টো আপোনালোকে এক্সপোর্টত মাৰি কেনে আপোনালোকে সেভ ভিডিঅ' কৰি দিব। কৰি দিয়াৰ পিছত বন্ধুসকল চাওক, আপোনালোকৰ সন্মুখত ভিডিঅ'টো সাকসেসফুলি এক্সপোর্ট হৈ যাব। তো বন্ধুসকল, বুজি পালে কেনেকৈ আপোনালোকৰ ভিডিঅ'টো এক্সপোর্ট কৰিব লাগিব। যদি আপোনাৰ ভিডিঅ'টো কাইনমাষ্টাৰ এক্সপোর্ট নহয় তেনেহ'লে আপোনালোকে এনেকৈ এক্সপোর্ট কৰিলেহে আপোনালোকৰ ভিডিঅ'টো এক্সপোর্টিং হৈ যাব। তো বন্ধুসকল, যদি ভিডিঅ'টো আপোনালোকৰ ভাল লাগে আপোনালোকে ভিডিঅ'টো লাইক এটা কৰি দিব। আৰু ভিডিঅ'টো যদি কিবা আপোনালোকে ভিডিঅ'টো এক্সপোর্টিং কৰোঁতে কিবা প্ৰব্লেম হৈ আছে তেনেহ'লে কমেণ্ট কৰি দিব আৰু মই এইটো নিশ্চয় আপোনালোকক সহায় কৰিব চেষ্টা কৰিম। আৰু বন্ধুসকল, আৰু এটা অনুৰোধ জনালো, আপোনালোকে বন্ধুসকল মোৰ চেনেলটো যদি ফাৰ্ষ্ট টাইম ভিজিট কৰি আছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।